আজি ৰাতিটো আৰু সোনকালে সোনকালে যাওক, কাইলৈ সৰস্বতী পূজা, মই একদম 7,000 টকা খৰচ কৰি পেলাই টচ মুগাৰ কাপোৰ এযোৰ আনি থৈছোঁ, ধুনীয়াকৈ পিন্ধি যাম, ময়ে হ'ব লাগিব এইবাৰ প্ৰজ্ঞা সুন্দৰী। মাধুন অমা কোৱা, শুই নাথাক কেলে, ৰবা নাহোম, এনেই বাহিৰৰ আকাশখনলৈ চাই ভাল লাগিছে, কাইলৈ যে সৰস্বতী পূজা, প্ৰজ্ঞা সুন্দৰীটো ময়ে পাম ন, কাৰণ আটাইতকৈ দামী কাপোৰযোৰ ময়ে কিনি আনিছোঁ আৰু আটাইতকৈ দামী পাৰ্লাৰত কালি পেডিকিউৰ মেনিকিউৰৰ পৰা আদি কৰি চুলি স্পা চব কৰি আহিছোঁ। ঐ সৰস্বতী পূজা মানে হেৰি ফেশ্বন শ্ব' নহয় নহয়, সৰস্বতী দেৱীৰ আৰাধনাহে কৰিব লাগে কাইলৈ, ধূপ চাকি চব মই যোগাৰ কৰিয়ে থৈছোঁ, শৰাই এখনো দিম তোৰ নামত, দেই তই ধুনীয়াকৈ ভগৱানক ভাবিবি, কাপোৰ কানি পিন্ধিবি বাৰু, সেইটো বেলেগ কথা, চবৰে মন যায় অকণমান সাজিবলৈ কাচিবলৈ, কিন্তু মুখ্য বস্তু সেইটো হ'ব নালাগে, সৰস্বতী আৰাধনাটোহে মেইন। হ'ব দিয়া, গুড নাইট মা। অঁ গুড নাইট, লা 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 লা, কাইলৈ যেতিয়া মোক নিউজ চেনেল কেইটাই ইণ্টাৰভিউ ল'ব, মই একদম স্মাৰ্টলি উত্তৰ দিম। মহিলা সমিতিৰ মিটিং এখন আছে, তালৈ যাওঁ, তুমি গোটেই চেণ্ডেলৰ বজাৰ মেলিলা যে, বাপৰে বাপ, ইমান ওখ ওখ চেণ্ডেল, এইবোৰ পিন্ধি কেনেকে খোজকাঢ়া হয়, ভৰি চৰি পাক খাই নাযায়নে? একদম মজা লাগে খোজকাঢ়ি, জানো পাই কেনেকে পিন্ধা ইমান ওখ ওখ চেণ্ডেল খোপা, মই আকৌ নোৱাৰো দেই। অঁ দেখিছোঁ, তাইতো ইয়াতকৈ ওখ ওখ পিন্ধে। হেৰি শুনা, কথা এটা ক'বলৈহে আহিছিলোঁ, এই আমাৰ ওচৰৰ এল পি স্কুলখনত মই শৰাই এখনৰ ব্যৱস্থা কৰিছোঁ, বাবলুহঁতৰ দিয়াত আহিবাগৈ দেই, আমাৰ ল'ৰা ছোৱালী দুটাৰ নামত, তাৰপৰা হেৰি কি বুলি কয়, ইহঁতক কাণ ফুটাই দিব লাগিছিলে, সৰস্বতী পূজাৰ দিনাখন কাণ ফুটালে বোলে ভাল। অঁ ময়ো শুনিছোঁ সৰস্বতী পূজাৰ দিনাখন কাণ ফুটালে বোলে ল'ৰা ছোৱালীয়ে পঢ়িব পাৰে আৰু বেমাৰ আজাৰ যায়, ফুটাই দিম দিয়ক দুইটাকে, ল'ৰাটোকো ফুটাই দিম, ছোৱালীজনীকো ফুটাই দিম পালাখনলৈ লৈ গৈ পেলাই। অঁ ঠিক আছে, আৰু তুমিও যাবা ওলাই মেলি, চাকি তাকি দিবাগৈ, কি বুলি কয়, প্ৰসাদ চাদ খাবাগৈ গৈ পেলাই, মই মিটিঙৰ পৰা আহি সোমাম এপাক, দেৰি হৈছে তাৰমানে মোৰ দেই। ঐ পুতলি, কেঁচুৱা লৈ আকৌ ওখ ওখ চেণ্ডেল পিন্ধি নাযাবা। নাযাওঁ মা, নাযাওঁ, মই খোজকাঢ়িব নোৱাৰো কেঁচুৱা লৈ এইবিলাক চেণ্ডেলৰ। অ'কে বাই বাই। অ' পুতলি নব, এইবোৰ চাই লোৱা, ৱাও, আপোনাৰ ওচৰত ইমান ধুনীয়া ধুনীয়া ওখ জোতা আছে, ঢেৰ আছে দেখোন। ক'তনো ঢেৰ আছে, চাৰিযোৰহে আছে, আগৰো আছে, যেনিবা মাৰ ঘৰত অনা নাই ইয়ালৈ আৰু। অ' মাই গড, মই কনফিউজ হৈ গৈছো, কোনযোৰ পিন্ধো কোনযোৰ হেৰি কৰো চিলেক্ট কৰো, অধিক মাছত বগলি কণা হৈ গৈছো, আটাইকেইযোৰে বৰ ধুনীয়া লাগিছে, সববোৰে পিন্ধিবলৈ মন গৈছে, এযোৰ চিলেক্ট কৰা, পিছত আকৌ বেলেগ এযোৰ পিন্ধিবা কেতিয়াবা। এনেই তোমাৰ ওখ জোতা পিন্ধা অভ্যাস আছেনে নাই? অভ্যাস মানে হিল নাই নহয় নিজৰ, বহুত দিনতে মামাৰ ঘৰৰ পৰা দিছিলে এযোৰ, সেইযোৰকে পিন্ধিলোঁ বহুত দিন, তাৰপৰা এতিয়া নাই আৰু।
ভৰি পাত খাই যাব অভ্যাস নাথাকিলে পেঞ্চিল হিল পিন্ধিব নোৱাৰে নহয় ব্লকত এযোৰে আছে সেইযোৰে লোৱা মোৰ মতে কিন্তু পেঞ্চিল হিলৰ পামচু নিচিনা কিযোৰহে বেছি ভাল লাগিছে ব্লকৰযোৰ ভালেই লাগিছে খালি পামচু নিচিনা নহয় যে জানো পাই চাই লোৱা তেন্তে নিজে দুযোৰে লৈ যাওঁ নেকি কাপোৰৰ লগত মিলাই চাই ল'ম ব্লকৰযোৰ লৈ যাওঁ পেঞ্চিল হিলৰ এযোৰ লৈ যাওঁ যদি পেঞ্চিল হিলৰযোৰ পিন্ধিব খোজকাঢ়িব নোৱাৰা যেন পাওঁ চাদৰ মেখেলাৰ লগত তেতিয়া ইযোৰ পিন্ধি যাম আৰু ঠিক আছে লৈ যোৱা দুযোৰ কোন দুযোৰ লাগে আৰু এইফালে চোৱা হেণ্ডবেগ উলিয়াই থৈছোঁ হেণ্ডবেগত এইকেইটাই আছে বাকীবোৰ শ্লিং বেগ আৰু কিবা কিবি আছে যেনিবা ভাল ভাল এইকেইটাই আছে আৰু কিবা অকেজনত ল'বৰ কাৰণে এই মাজৰটোকে দিয়ক ভাল লাগিছে অঁ এইটো এইটো মোক বিয়াত দিছিলে জোৰোণত আপোনাক বৰ ধুনীয়া ধুনীয়া বস্তু দিলে দেই জোৰোণত ভাল লাগিছে কিন্তু চাদৰ মেখেলা কি পিন্ধিবা লাগিব নেকি নাই নাই নালাগে মা চটফটি আইতাহঁতৰ ঘৰলৈ গৈছে বোৱাৰীয়েকৰ কাপোৰ এযোৰৰ কথা কৈ থৈছিলে বোলে আনিবলৈ গৈছে কি কাপোৰ পাটৰ নহয় টচ মুগা এ চি কটন নুনি কটন নে কি পলি পাট মিক্স পাট নাজানো কি মাহে জানে মই তেন্তে লৈ পেলাই যাওঁ দেই ওলাই মেলি আকৌ স্কুল যাবলৈ আছে দেৰিয়ে হৈছে গৈ থাকো তেতিয়াহ'লে বস্তুকেইটা ভালকৈ ৰাখিবা দেই মোৰ বৰ মৰমৰ অতদিনৰ পৰা মই ভালকৈ ৰাখিছোঁ তুমি কিন্তু বেয়া নকৰিবা টেনশ্যনেই ল'ব নালাগে মই বহুত ভালকৈ ৰাখোঁ বস্তু আমাৰ ঘৰৰ সকলো বস্তু মায়েও ভালকৈ ৰাখে ময়ো ভালকৈ ৰাখোঁ মোক জোৰোণত দিয়া বেগটো উলিয়াই দিব নালাগিছিল নেকি এই যদি এইটো বেয়া কৰি দিয়ে কি হ'ব মই যে আৰু দেই বৰ মানে বেছিয়ে খোলা বুজাবলৈ যাওঁ চব উলিয়াই দিলোঁ এইটো বেগ উলিয়াই দিব নালাগিছিলে মোৰ এতিয়া মনটো ভাল লাগি থকা নাই বেলেগৰ কাপোৰ মই নিজেও নিপিন্ধো আৰু নিজৰবোৰ পিন্ধিবলৈ দিবলৈও বেয়া পাওঁ নেপায় নেপায় লোকৰ কথা আলোচনা কৰিব নেপায় এনেকে যা যা চাহ অকণ বনাই খাওঁ